বিপদৰ বন্ধু, আনন্দ পত্নী, চিন্তা সন্মতি, বাসস্থান বন্ধু, বিশ্বাস পৰ্বত, ধ্যানমগ্ন উপস্থিত, উদ্ধাৰ পাৰ্বতী, শক্তি বুদ্ধি, খন্তেক প্ৰভু। এখন নদীৰ পাৰত এজোপা ডাঙৰ গছ আছিল। সেই গছজোপাৰ খুৰুঙত এটা ফেঁচাই বাহ লৈছিল। নদীখনত আকৌ এটা হাতীয়ে নিতৌ পানী খাবলৈ আহিছিল। এদিন ৰাতি জোৰকৈ বলা বতাহত গছজোপা হাউলি পৰিল। ফেঁচাটোৰ বৰ বিপদ হ'ল। ফেঁচাটোৰ অনুৰোধত পিছদিনা হাতীটোৱে পানী খাবলৈ আহোঁতে গছজোপা আগৰ নিচিনাকৈ থিয় কৰাই দিলে। সিদিনাৰ পৰা হাতী আৰু ফেঁচা সখী হ'ল। দুয়ো আনন্দ মনেৰে থাকিল। পিছে এদিন আৰু এটা নতুন বিপদে দেখা দিলে। শিৱৰ পত্নী পাৰ্বতীৰ এটা পোহনীয়া বাঘ আছিল। বাঘটোৱে সপোনত দেখিলে যে সি ফেঁচাৰ সখীয়েক হাতীটোৰ মূৰটো খাই পেলাইছে। সি সপোনটো বৰ ভাল পালে। হাতীটোৰ মূৰটো খাবলৈ সি শিৱৰ অনুমতি বিচাৰিলে। শিৱই বিশেষ একো চিন্তা নকৰাকৈ বাঘটোক অনুমতি দিলে। হাতীটো বিচাৰি পাৰ্বতী গোসানীৰ বাঘটো নৈৰ পাৰ পালেহি। হাতীটো পানী খাবলৈ অহালৈকে সি বাট চাই ৰ'ল। কিছু সময়ৰ পাছত হাতীটো পানী খাবলৈ আহিল। বাঘে তেতিয়া হাতীক ক'লে যে সি শিৱৰ অনুমতি লৈ তাৰ মূৰটো খাবলৈ আহিছে। বাঘৰ কথা শুনি হাতীটোৰ বৰ ভয় লাগিল। বাঘটো বাঘেই, তাতে আকৌ শিৱৰো অনুমতি লৈ আহিছে। ভয়তে হাতীটোৰ গাত লৰচৰ কৰাৰো শক্তি নোহোৱাৰ নিচিনা হ'ল। ইফালে ফেঁচাটোৱে নিজৰ খুৰুঙৰ মুখত ৰৈ সকলো কথা শুনি আছিল। সি এই বিপদৰ পৰা তাৰ বন্ধুক উদ্ধাৰৰ উপায় চিন্তাত লাগিল। কিবা এটা ভাবি সি উৰা মাৰি আহি হাতীটোৰ মূৰৰ ওপৰত বহি বাঘক ক'লে, তোমাৰ কথা আমি বিশ্বাস কৰা নাই। ভগৱান শিৱই তোমাৰ সপোন সঁচা কৰাৰ বাবে তোমাক অনুমতি দিছে নে নাই সেই কথা আমি ভালদৰে জানি ল'ব লাগিব। যদি শিৱই আমাৰ সকলোৰে আগত সন্মতি দিয়ে, তেতিয়াহে তুমি হাতীৰ মূৰটো খাব পাৰিবা। ঠিক আছে, তিনিও শিৱৰ ওচৰলৈ যাওঁ, বাঘটোৱে ৰং মনেৰে ক'লে। বাঘ, হাতী আৰু ফেঁচাই শিৱৰ বাসস্থান কৈলাশ পৰ্বতলৈ যাত্ৰা কৰিলে। উৰি উৰি কৈলাশলৈ গৈ থাকোঁতেই ফেঁচাই বুদ্ধি এটা বিচাৰি পালে। সকলোৰে আগতে ফেঁচা গৈ কৈলাশত উপস্থিত হ'ল। কৈলাশ পায়েই সি ধ্যানমগ্ন শিৱৰ ওচৰ চাপিল। মনতে পঙা বুদ্ধিমতে ফেঁচাটোৱে শিৱৰ চৰণৰ ওচৰত শুই পৰাৰ ভাও জুৰিলে। খন্তেক পিছতে ধ্যানমগ্ন শিৱৰ ধ্যান ভাগিল। চকু মেলি চায়েই শিৱই ফেঁচাটো শুই থকা দেখিলে। শিৱই সুধিলে, তোৰ আকৌ কি হ'লো? খকমককৈ টোপনিৰ পৰা সাৰ পোৱা যেন দেখুৱাই ফেঁচাই মূৰ দুৱাই শিৱক ক'লে, প্ৰভু মোক ক্ষমা কৰিব, টোপনিয়ে হেঁচি ধৰিলতহে মই ইয়াত এনেকৈ শুই পৰিলোঁ। টোপনিতে মই এটা সপোনো দেখিলোঁ। হাঁহি মাৰি শিৱই সুধিলে, কিনো সপোন দেখিছিলি তই? কিনো ক'ম গোসাঁই, ক'বলৈ লাজেই লাগে নহয়। সপোনত মই হেনো আই পাৰ্বতীক বিয়া কৰাইছোঁ। মই বাৰু মোৰ সপোনটো সঁচা কৰিব পাৰিমনে? ফেঁচাই লাজ লাজকৈ ক'লে। শিৱ জাপ মাৰি উঠিল আৰু খঙেৰে ক'লে, নাই নাই, নোৱাৰ। ঠিক তেতিয়াই তাত উপস্থিত হ'লহি বাঘ, হাতী আৰু বাঘ। সিহঁতক দেখি ফেঁচাই সুধিলে, কিয় প্ৰভু, বাঘে যদি হাতীৰ মূৰটো খোৱাৰ সপোনটো সঁচা কৰিব পাৰে, মই পাৰ্বতী গোসানীক বিয়া কৰোৱাৰ সপোনটো সঁচা কৰিব নোৱাৰিম কিয়? তেতিয়াহে শিৱই নিজৰ ভুল বুজি পালে। শিৱই ক'লে, মোৰ ভুল হৈছিল, বাঘেও নিজৰ সপোন সঁচা কৰিব নোৱাৰে। শিৱৰ কথা শুনি হাতী আৰু ফেঁচাৰ বৰ আনন্দ লাগিল। পাঠটো মই পঢ়ি দিছোঁ তোমালোকক, তোমালোকে পাঠটো বাৰে বাৰে শুনিবা আৰু সেইধৰণেই পঢ়িবলৈ যত্ন কৰিবা। ধন্যবাদ।